নমস্কার বন্ধুসকল, আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ অনুহাতে ভিডিঅ'লৈ। আপোনালোকক দেখুৱাম যে DME অৰ্থাৎ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ যিটো 2008 ভেকেঞ্চি আহিছে, এইটোত আপোনালোকে এপ্লাই কেনেকৈ কৰিব সম্পূৰ্ণ প্ৰচেছ আপোনালোকক দেখুৱাই দিম। তো ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই থাকিব। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে যেতিয়া ৱেবছাইটত আহিব, মই নিশ্চয় ডিস্ক্ৰিপশ্যনত লিংক দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্ট ক্লিক কৰি আহিব পাৰে। তো ৱেবছাইটত অহাৰ পিছত আপোনালোকে এনকা ইণ্টাৰফেচ পাব। ইয়াতে আপোনালোকে দেখা পাব ওপৰত হোম, লগ ইন, ৰেজিষ্টাৰ্ড। তাৰপিছত তলত আৰু দুটা অপশ্যন দেখা পাব, ইয়াতে নিউ ৰেজিষ্টাৰ্ড আৰু লগ ইন বুলি অপশ্যন পাব। চ' আপোনালোকে কি কৰিব, যিহেতু আপোনালোকে যদি ফাৰ্ষ্ট টাইম আহি থাকে তেন্তে আপোনালোকে কি কৰিব, ইয়াতে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব। আৰু আপোনালোকে যদি আগতে অলৰেডি যদি ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেন্তে ইয়াতে লগ ইনত ক্লিক কৰিব। তো মই যিহেতু নিউ ৰেজিষ্ট্ৰেশ্যন কৰিম, সেইকাৰণে মই নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিম। ইয়াতে আপোনালোকক চাওক, মই নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিলোঁ। তো নিশ্চয় নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত আৰু এটা পেজ খোল খাব আপোনাৰ সন্মুখত। আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ শ্ব' হ'ব। ইয়াতে যদি আপোনালোকে এই ইণ্টাৰফেচটো যদি ইয়াতে আপোনালোকে চায় তেন্তে ইয়াতে আপোনালোকে অলপ যদি স্ক্রল কৰোঁ, ইয়াতে আপোনাৰ গাইডলাইন্সবিলাক ইয়াতে দিয়া আছে সম্পূৰ্ণভাৱে। ইয়াতে আপোনালোকৰ এপ্লাই কৰাৰ বাবে কি কি প্ৰয়োজন হ'ব বা কি কি আপোনাৰ ইয়াতে চাই এপ্লাই কৰিব লাগিব, মই আপোনালোকক গাইডলাইনবোৰ অলপ বুজাই দি আছোঁ। ইয়াতে যদি আপোনালোকে চায়, ইয়াতে এক নম্বৰত আছে এপ্লিকেশ্যন শ্বুড হেভ এ ভেলিড ইমেইল আইডি। আপোনাৰ এটা ইমেইল আইডি হ'ব লাগিব, সেইটো মাষ্ট বি। তো আপোনাৰ এটা ভেলিড ইমেইল আইডি হ'ব লাগিব। ইমেইল আইডি হয়তো আপোনালোকে নিশ্চয় গম পায়, যিটো প্লে ষ্টোৰৰ জিমেইল একাউণ্ট হয় বা গুগল একাউণ্ট হয় সেইটোকে ইমেইল আইডি আমি জানো। তো সেই আপোনাৰ ইমেইল আইডিটো থাকিব লাগিব, ভেলিড ইমেইল আইডি। তাৰপিছত দুই নম্বৰত কৈছে ইউ কেন মেক চেঞ্জ ইন দি এপ্লিকেশ্যন ফৰ্ম বিফ'ৰ ইউ ক্লিকিং অন দি ছাবমিট বাটন। আপুনি ছাবমিট কৰাৰ আগত আপোনাৰ এপ্লিকেশ্যন প্ৰিভিউখন চাই ল'ব। যদি আপুনি কিবা চেঞ্জ কৰিব বিচাৰে তেন্তে আপুনি ছাবমিট কৰাৰ আগত আপুনি চেঞ্জ কৰিব পাৰিব, আদাৰৱাইজ আপুনি ছাবমিট কৰাৰ পিছত আপুনি চেঞ্জ কৰিব নোৱাৰে। তো তাৰপিছত আপোনাৰ ইয়াতে আছে নেম, জেণ্ডাৰ এণ্ড কেটাগৰি বিফ'ৰ ক্লিকিং দি ছাবমিট। আপোনাৰ নেম, জেণ্ডাৰ, কেটাগৰি এইবোৰ আপুনি ছাবমিট দিয়াৰ আগত ভালকৈ চাই দিব, পিছত আপুনি ঠিক কৰিব নোৱাৰে। সো তাৰপিছত ইয়াতে যদি আপুনি তিন নম্বৰটো যদি ইয়াতে চায়, ইয়াতে যদি আপুনি তিন নম্বৰটো চায়, ইয়াতে লেখা আছে এপ্লিকেণ্টছ নিড নট চেণ্ড কপি অফ এপ্লিকেশ্যন ফ্ৰম অৰ এনি ডকুমেণ্ট টু দিছ অফিচ। অৰ্থাৎ কোনো ধৰণৰ এপ্লিকেশ্যন ছাবমিট কৰিব নালাগে অফিচত। হাৱেভাৰ হি চি কেন ডাউনলোড প্ৰিণ্ট আউট এপ্লিকেশ্যন ফ্ৰম ফৰ ছাব ৰিকুৱেষ্ট ইউজ। তো তাৰপিছত যদি ইয়াতে আপোনালোকে তলত চাই, ইয়াতে আপোনাৰ এটা পাছপোৰ্ট চাইজ ফটো লাগিব, JPG আৰু GPG ফৰ্মেটত হ'ব লাগিব, আৰু মিনিমাম মেক্সিমাম 50 KB ইয়াৰ ওপৰত হ'লে আপুনি আপলোড কৰিব নোৱাৰে। আৰু আপুনি যদি ছিগনেচাৰ, আপোনাৰ ছিগনেচাৰ লাগিব ইয়াত 30 KB আপ টু, ইয়াৰ 30 KB-ৰ ওপৰত হ'লে আপুনি আপলোড কৰিব নোৱাৰে, এইটো আপলোড নহ'ব। তো তাৰপিছত আপোনালোকে ইয়াতে এইবোৰ গাইডলাইনছ আপোনালোকে চাই দিব। মই এতিয়া মেইন ফৰ্মলৈ গুচি গৈ আছোঁ, আপোনালোকে চাওক মই এতিয়া কি কৰিম, নেক্সটত ক্লিক কৰি দিম। আপোনালোকে এইটো নেক্সট বটমত ক্লিক কৰি দিব, মই নেক্সটত ক্লিক কৰি দি আছোঁ। তো নিশ্চয় নেক্সটত ক্লিক কৰি দিয়াৰ পিছত আৰু এটা পেজ খোল খাব য'ত আমি মেইন ফৰ্মখন দেখা পাম। আপোনালোকে চাওক, আপোনাৰ সন্মুখত এনেকুৱা এটা ফৰ্ম অ'পেন হ'ব। তো আপোনালোকক সকলোখিনি আপোনালোকক ইয়াত জনাই দিম, আপোনালোকে এই ফৰ্মখন কেনেকৈ ফিলআপ কৰিব, আপোনালোকে ভালকৈ কেনেকৈ ফিলআপ কৰিব আপোনালোকক জনাই দিম। তো আপোনালোকে স্কিপ নকৰিব, স্কিপ যদি আপোনালোকে কৰে তেন্তে একো বুজি নাপাব, আৰু কিবা এটা ভুল হ'লে আপোনালোকে পিছত চেঞ্জ কৰিব নোৱাৰে। তো আপোনালোকে নিশ্চয় ফৰ্মখন সেইলৈকে চাই থাকিব। তো আপোনালোকক মই এটা এটাকৈ দেখুৱাই দিম, ইয়াতে আপোনালোকে চাওক। ইয়াতে ওপৰৰ ফালে যদি চাই আপোনালোকে ইয়াতে দেখা পাব ফুল নেম অফ দি কেণ্ডিডেট এজ পাৰ আধাৰ কাৰ্ড অৰ পান কাৰ্ড পাছপৰ্ট। আপোনাৰ ফুল নেম দিব লাগিব য'ত আপোনাৰ সেই নামটো আপোনাৰ আধাৰ কাৰ্ডতো আছে, আপোনাৰ পেন কাৰ্ডতো আছে বা আপোনাৰ পাছপৰ্টত আছে, আপোনাৰ যি ডকুমেণ্টছত আছে সেই নামটো ইয়াতে আপোনাৰ দিব লাগিব। ইয়াতে ফুল নামটো আপোনাৰ ইয়াতে দিব লাগিব। তাৰপিছত কেণ্ডিডেটছ ফাদাৰ্ছ নেম, আপোনাৰ দেউতাকৰ নামটো ইয়াতে দিব লাগিব, অৰ্থাৎ দুই নম্বৰটো দিব লাগিব। কেণ্ডিডেটছ মাদাৰ্ছ নেম, আপোনাৰ মাকৰ নামটো ইয়াতে দিব লাগিব। কেণ্ডিডেট স্পাউচ নেম, ইয়াতে যদি আপুনি ছোৱালী হয় তেন্তে আপোনাৰ যদি হাজবেণ্ড থাকে তেন্তে আপোনাৰ হাজবেণ্ডৰ নামটো দি দিব, আদাৰৱাইজ আপুনি যদি ল'ৰা হয় তেন্তে ইয়াতে আপুনি আপোনাৰ দেউতাকৰ নামটো দিব পাৰে। তাৰপিছত ইয়াতে যদি আপোনালোকে দেখা পায় কেণ্ডিডেট ডেট অফ বাৰ্থ, ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো ইয়াতে চিম্পলি দি দিব।
তাৰ পিছত যদি মই ইয়াতে স্ক্রল কৰো তেনতে ইয়াতে আপোনালোকে দেখা পাব আপোনাৰ ইয়াতে সিলেক্ট কৰিব লাগিব আপোনাৰ মেল আপুনি যদি মেল হয় অর্থাৎ জেন্ডারটো সিলেক্ট কৰিব লাগিব আপুনি যদি লড়া হয় তেনতে মেল সিলেক্ট কৰিব আপুনি যদি সোৱালী হয় তেনতে ফিমেল আৰু ইয়াতে আছে ট্ৰেন্সজেন্ডাৰটো নালাগে আপুনি তেনতে ইয়াতে সোৱালী হলে ফিমেল সিলেক্ট কৰিব আৰু লড়া হলে মেল সিলেক্ট কৰিব লাগিব তাৰ পিছত আপোনাৰ এড্ৰেছ ফৰ কৰেছপন্ডেন্স ইয়াতে আপোনালোকৰ প্ৰথমে এড্ৰেছ লাইনত অনত আপোনালোকে কি দিব ইয়াতে আপোনাৰ ভিলেজৰ নামটো দিব এড্ৰেছ লাইন টুত দিব আপোনাৰ পোষ্ট অফিচৰ নামটো আৰু ইয়াতে এড্ৰেছ লাইন থ্ৰীত দিব আপোনাৰ চাৰ্কেলটোৰ নামটো দিব তাৰপিছত আপুনি কোনটো চিটিত থাকে সেই চিটিৰ নামটো দিব তাৰপিছত ইয়াৰ পৰা আপুনি চিম্পলি আপোনাৰ ডিষ্ট্ৰিক্টখন ইয়াৰ পৰা চিলেক্ট কৰি ল'ব আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় তাৰপিছত আপোনাৰ ষ্টেটটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব অসম হ'লে অসম চিলেক্ট কৰি দিব তাৰপিছত ইয়াতে আপোনাৰ পিন নাম্বাৰটো দিব লাগিব তাৰপিছত যদি ইয়াতে আপোনালোকে তলত চায় এড্ৰেছ লাইন অন এড্ৰেছ লাইন টু এইটো যদি আপোনাৰ আগৰ ৰেচিডেণ্ট এড্ৰেছ যদি ছেম হয় আৰু পাৰ্মানেণ্ট এড্ৰেছ তেন্তে আপুনি ছেম এজ এভভত ক্লিক কৰি দিব তেন্তে ইয়াতে আপোনাৰ সেই এড্ৰেছখন ইয়াতে শ্ব' কৰিব তো তাৰপিছত আপোনাৰ ইয়াতে আপোনাৰ মোবাইল নম্বৰটো ইয়াতে চিম্পলি দিব লাগিব ইয়াতে আপোনাৰ মোবাইল নম্বৰটো দিব লাগিব আপোনাৰ মোবাইল নম্বৰটোত ছেণ্ড অ' টি পিত ক্লিক কৰিব লাগিব তেতিয়া আপোনাৰ মোবাইল নম্বৰত এটা অ' টি পি যাব সেই অ' টি পিটো ইয়াতে বহাই দি আপোনালোকে ভেৰিফাই কৰি ল'ব লাগিব মোবাইল নম্বৰটো আপোনাৰ যদি এল্টাৰনেটিভ আৰু মোবাইল নম্বৰ আছে তেন্তে ইয়াতে দি দিব আৰু যদি আপোনালোকৰ নাথাকে তেন্তে সেইটো নম্বৰে ইয়াতে দি দিব আৰু ইয়াতে মাষ্ট বি আপোনাৰ এটা ইমেইল আই ডি ইয়াতে দিব লাগিব মাষ্ট বি তাৰপিছত আপোনাৰ নেশ্যনেলিটিও ইয়াতে চিলেক্ট কৰি দিব ইয়াতে অট'মেটিক চিলেক্ট হৈ আছে ইণ্ডিয়ান বুলি তাৰপিছত যদি আপোনালোকে চাই ইয়াতে অলপ স্ক্রল করো মই ইয়াতে আপনাদের দেখা পাইছে যে ফিজিক্যাল আইডেন্টিফিকেশন মার্ক ইয়াতে হয়তো বহুতে বুঝি নাপায় এইটো আসলতে কি বহুতে ভুল করে থাকে সো ইয়াতে মই কৈ আছো ফিজিক্যাল আইডেন্টিফিকেশন মার্ক হৈছে আপোনাৰ শৰীৰত কোনো ধৰণৰ কিবা চিহ্ন আছে নেকি আপোনাৰ শৰীৰত কোনো ধৰণৰ দাগ আছে নেকি যদি থাকে তেন্তে ইয়াতে লিখি দিব লাগিব আপোনাৰ কোনটো অংশত দাগ আছে আৰু আপুনি যদি ইয়াতে নাই তেন্তে আপুনি দুটাত ন দিব পাৰে অসুবিধা নাই তাৰপিছত ইয়াতে আপোনাৰ কি কৰিব লাগিব কেটাগৰিটো চিলেক্ট কৰিব লাগিব আপুনি যদি জেনেৰেল হয় তেন্তে জেনেৰেল চিলেক্ট কৰিব আপুনি যদি এছ চি হয় তেন্তে এছ টি আপুনি যিটো কেটাগৰি হয় সেইটো চিলেক্ট কৰি দিব তাৰপৰা ইয়াতে দিয়া আছে ডু ইউ বিলং টু ফিজিকেল চেলেঞ্জ ডিভাইন আপুনি কিবা ফিজিকেলি আপোনাৰ কিবা হাত ভৰি ভাঙা আছে নেকি যদি থাকে তেন্তে আপুনি ইয়াতে ইয়াছত ক্লিক কৰি দিব আৰু অথচ যদি আপোনাৰ নাথাকে তেন্তে নট ক্লিক কৰি দিব তাৰপিছত আপোনালোকে কি কৰিব ইয়াতে যদি অলপ স্ক্ৰল কৰে তেন্তে ইয়াতে আপোনালোকে দেখা পাব হোৱাইদাৰ কেণ্ডিডেট ইজ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম আপুনি অসমৰ হয়নে নহয় যদি নহয় তেন্তে আপুনি নট ক্লিক কৰি দিব আৰু আপুনি যদি হয় তেন্তে আপুনি ইয়াছত ক্লিক কৰি দিব তাৰপিছত ইয়াতে যদি আপোনালোকে চায় ডু ইউ ৱান টু এপ্লাই ফৰ টেকনিকেল পোষ্ট যদি আপুনি গ্ৰেড থ্ৰী টেকনিকেল পোষ্টত যদি এপ্লাই কৰিব বিচাৰে তেন্তে আপুনি ইয়েছ ক্লিকত কৰিব আদাৰৱাইজ আপুনি নট ক্লিক কৰিব আৰু আপুনি যদি ডু ইউ টু এপ্লাই ফৰ নন টেকনিকেল আপুনি যদি গ্ৰেড থ্ৰী নন টেকনিকেলত এপ্লাই কৰিব বিচাৰে তেন্তে আপুনি ইয়েছত ক্লিক কৰিব তাৰপিছত আছে ইয়াতে গ্ৰেড ফ'ৰ পোষ্ট ডু ইউ ৱান টু এপ্লাই গ্ৰেড ফ'ৰ পোষ্ট তাৰপিছত ইয়াতে আপোনালোকে যদি গ্ৰেড ফ'ৰ পোষ্টত এপ্লাই কৰিব বিচাৰে তেন্তে ইয়াছত ক্লিক কৰি দিব তাৰপিছত আৰু এটা ইয়াতে ইম্পৰ্টেণ্ট বস্তু আছে এইটো হৈছে আপোনাৰ ইয়াতে এমপ্লয় এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে এণ্টাৰ কৰি দিব লাগিব তাৰপিছত আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো ইয়াতে চিলেক্ট কৰিব লাগিব এমপ্লয় এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মাৰি দিলে আপুনি ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যনখন ইয়াতে আহি যাব তাৰপিছত আপোনাৰ চিম্পলি ইয়াতে ফটোখন আপলোড কৰি দিব লাগিব তাৰপিছত আপোনাৰ ইয়াতে ছিগনেচাৰখন আপলোড কৰি দিব লাগিব চ' আপোনালোকে চাওক মই সোনকালে ফৰ্মখন ফিল আপ কৰি মই নেক্সট পেজত গৈ আছোঁ তাৰপিছত আপোনাৰ তলত ইয়াতে কি কৰিব লাগিব আৰু এটা মই বস্তু দেখুৱাই দি আছোঁ আপোনালোকে ইয়াতে আপোনাৰ লগ ইন ডিটেইলছ কেণ্ডিডেট ইয়াতে আপোনাৰ পাছৱৰ্ড দিব লাগিব পাছৱৰ্ড ইয়াতে দিব তাৰপিছত কনফাৰ্ম পাছৱৰ্ড ছেম পাছৱৰ্ড দিব আপুনি পাছৱৰ্ডটো যাতে মনত ৰাখিব পাৰে কিন্তু যেতিয়া আপুনি এডমিট ডাউনলোড কৰিব তেতিয়া আপোনাৰ পাছৱৰ্ডটো লাগি যাব তাৰপিছত এটা এটা ডিক্লেৰেশ্যন আছে এইটো আপুনি টিক মাৰ্ক কৰি দিব তাৰপিছত আছে ইম্পৰ্টেণ্ট নোট আই হেভ চেক আপুনি সকলো যদি চেক কৰা হৈছে তেন্তে আপুনি ইয়াতে টিক মাৰ্ক কৰি আপুনি ফাইনেল ছাবমিটখন দি দিব তো ফাইনেল ছাবমিটখন দিয়াৰ পিছত আপোনাৰ প্ৰিণ্ট কপিখন ওলাই ল'ব তো আপোনালোকক মই ফৰ্মখন ফিল আপ কৰি আপোনালোকক দেখুৱাই আছোঁ চাওক মানে আপোনালোকে ফৰ্মখন ফিল আপ কৰাৰ পৰা ওপৰৰ পৰা তললৈকে চাই আপোনালোকে কি কৰিব টিক মাৰ্কবিলাকত ডিক্লেৰেশ্যন দা কেণ্ডিডেট ইয়াতে টিক মাৰ্কত ক্লিক কৰি দিব আৰু ইয়াতে টিক মাৰ্কত ক্লিক কৰি আপোনালোকে কি কৰিব ফাইনেল ছাবমিটত ক্লিক কৰিব মই আপোনালোকক দেখুৱাই আছোঁ এইটো হৈছে ফাইনেল ছাবমিট ইয়াতে আপোনালোকে ক্লিক কৰি দিব মই ইয়াতে ক্লিক কৰি দিছোঁ ফাইনেল ছাবমিট তো ফাইনেল ছাবমিট তেওঁত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আহিছে আৰ ইউ
sure you want to submit the form? Yes, my sure hoy, my it submit kore, it to okay click kore dewa apnar loge, my okay click kore diyechu. To okay click kore dewar pisot it simply submit hoy jabo, submit hoy aru eta page apnar logor agot show hobo apnar loge sai thabo. Final submit dear episode enego eta receipt ahibo ei receipt kon apnaloke ki koribo screenshot mari rakhibo tar bisoy apnaloke ki koribo login koribo moi gate blur kori disu jehetu personal information ase tanoke login koribo tente apnaloke ki koribo loginot click koribo moi loginot click korios to loginot click korar bisoy aru eta interface show hoi jabo enka interface ar bisoy apnaloke ki koribo yate login buttonot apnaloke click koribo moi login buttonot click korio क्लिक करें लो लॉगिन बटन में क्लिक करा भी साथ अपन लोग के आरवेटर फेस पर अपन लोग के सो यह तो अपन लोग के इन्हें कोई इंटरफेस पर लॉगिन फॉर ऑलरेडी रजिस्टर्ड कैंडिडेट यह तो अपन लोगों का एप्लीकेशन नंबर न होले अपना मोबाइल नंबर और अपना पासवर्ड दी यह तो अपना लॉगिन करेगा लगी बो पासवर्ड कौन दो है जी तो अपन लोग के फॉर्म फिलअप करा हमारे पासवर्ड तो दी सिल है पासवर्ड तो यह तो दी बोला और जी तो मोबाइल नंबर अपनी वेरीफाई करी सिल है नंबर तो दी बोला तो मैं यह तो नंबर तो दे मैं यह तो पासवर्ड दी मैं लॉगिन करी आसो सो मोर मोबाइल नंबर दिया होई गल मोर एतिया पासवर्ड दिम देर बिसत मय एते की करिम लॉगिन अट क्लिक करि दिम आपन लके एनके लॉगिन अट क्लिक करि दिबो तो लॉगिन अट क्लिक करा बिसत आपन लके आरो एटा पेज खोल खाबो तार बिसत आपन लके इयाते देखाबो লগইন হোৱাৰ পিছত আপোনালোকে এনেকুৱা পেজ দেখা পাব ইয়াৰ পৰা আপোনালোকে কি কৰিব আপোনালোকৰ এপ্লিকেশ্যনখন প্ৰিণ্ট কৰি ওলাই ল'ব প্ৰিণ্ট কৰাৰ বাবে আপোনালোকে কি কৰিব চিম্পলি ইয়াতে এপ্লিকেশ্যন প্ৰিণ্টত ক্লিক কৰি দিলে আপোনালোকৰ এপ্লিকেশ্যনখন প্ৰিণ্ট কৰি ওলাব পাৰিব তো আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিল যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে এটা লাইক কৰি দিব অলপ হ'লেও যদি ইনফৰ্মেটিভ হয় আৰু আপোনাৰ বন্ধু বান্ধৱী যদি এপ্লাই কৰিব বিচাৰে মোবাইলৰ জৰিয়তে তেন্তে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু যদি আপোনাৰ যদি অলপ হ'লেও হেল্প হৈছে তেন্তে এটা লাইক কৰি দিয়ক আৰু আপুনি যদি কিবা কনফিউজন থাকে মোক কমেণ্ট কৰিব মই নিশ্চয় আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম তো থেংক ইউ এণ্ড লাভ ইউ ৱেল